নমস্কাৰ বন্ধু বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। জলসিঞ্চন বিভাগৰ 397টা ছেকশ্যন এছিষ্টেণ্ট পোষ্টৰ ৰিজাল্ট আহি গৈছে আৰু ইতিমধ্যে আমাৰ হাতত মেৰিট লিষ্ট আহি পৰিছে। তো আপোনালোকে কিদৰে মেৰিট লিষ্টখন চেক কৰিব ভিডিঅ'টোত গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আৰু আপোনালোকে আগন্তুক অসম পুলিচ, জেল ৱাৰ্ডাৰ, PNRD বা ফৰেষ্টৰ কাৰণে যদি ই বুক কিনিব বিচাৰে তেনেহ'লে 1000 জিকেৰ ই বুক আমাৰ ষ্ট'ৰত আছে, মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো এইখনত 1500 আছাম জিকে আছে ইংলিছত, ইয়াতে মাথোঁ 35 টকা, আৰু 1000 জিকে অসমীয়াত আছে, এইখনৰ দাম মাথোঁ 40 টকা। তো সোনকালে আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা এইকেইখন অৰ্ডাৰ কৰি কিনি ল'ব, ইয়াৰ PDF ফাইল আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো ৰিজাল্ট চাবৰ কাৰণে আপোনালোকে আমাৰ ৱেবছাইট assamjobsnews.in ভিজিট কৰিব ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা, আৰু ইয়াতে সকলো ধৰণৰ জব আপডেট ৰেগুলাৰ দি থকা হয়, আপোনালোকে ৰেগুলাৰ ভিজিট কৰিব। তাৰোপৰি ফ্ৰী PDF ফাইল, প্ৰিভিয়াছ পেপাৰো আপোনালোকে ইয়াতে পাব। তো ইয়াতে লিংকটো মই ডাইৰেক্ট দি দিছোঁ, ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আছাম ছেকশ্যন এছিষ্টেণ্ট ৰিজাল্ট ডিক্লাৰ্ড, আৰু ইয়াতে মেৰিট লিষ্টৰ লিংক মই আপোনালোকক দি দিছোঁ একেবাৰে তলত। আৰু আপোনালোকে যদি অন্যান্য জব আপডেট চাব বিচাৰে ইয়াৰ পৰা পাব। আৰু চাওক, ইতিমধ্যে আপোনালোকে গমেই পাইছে যোৱা সপ্তাহতে কৈছে হাইকোৰ্টে যে ৰিজাল্টটো ডিক্লেয়াৰ কৰি দিয়ক, আৰু সকলোবিলাক কেছ ইতিমধ্যে সমাধান হৈছে আৰু মেৰিট লিষ্টখন আজি প্ৰকাশ পাইছে। তো এইখন হৈছে ইৰিগেশ্যনৰ ছেকশ্যন এছিষ্টেণ্টৰ মেৰিট লিষ্ট। তো ইয়াতে যিখিনি বন্ধু বান্ধৱী ছিলেক্ট হৈছে তেওঁলোকৰ ৰোল নম্বৰবিলাক আছে, তো আপোনালোকে চাই ল'ব, আৰু নিশ্চয় শুভেচ্ছা থাকিলে আপোনালোকলৈকে। আৰু ইয়াৰ যিটো এপইণ্টমেণ্ট লেটাৰ আপোনালোকে কম দিনৰ ভিতৰতে পাব, ইয়াতে কৈছে ইণ্ডিভিজুৱেল এপইণ্টমেণ্ট লেটাৰ্ছ উইল বি ইছুড বাই ৰেচপেক্টিভ ডিষ্ট্ৰিক্ট লেভেল ছিলেকশ্যন কমিটি। আৰু ইয়াতে এই যিটো PWD কেণ্ডিডেটৰ কাৰণে মেৰিট লিষ্টত উল্লেখ নাই, তাৰোপৰি ইয়াতে কৈছে যে ভেৰিফিকেশ্যনৰ সময়ত বা তেনেকুৱা সময়ত এইবিলাক হেৰি কৰিব। তো এইখনে হৈছে মেৰিট লিষ্টখন, মই লিংক দি দিছোঁ, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ ই বুক কেইখন কিনিবলৈকে নাপাহৰিব। ধন্যবাদ।